নমস্কাৰ মাস্তানাছ কালেকশ্যনৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ ওচৰলৈ মই লৈ আহিছোঁ কিছুমান ৱেডিং কালেকশ্যন আৰু বহুতে বিচাৰি থাকে, সেইকাৰণে লৈ আহিছোঁ আপোনালোকৰ আজি খাৰু আঙুঠি লগতে ডিঙিৰ ছেট সকলো একেলগে পাব। লগতে আপোনালোকক জনাওঁ, যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাই আছে, আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় বা আপোনালোকৰ লাভৱান হ'ব বুলি ভাবে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লগতে বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। কাৰণ মাস্তানাছ কালেকশ্যনত সদায় ৰিজনেবল প্ৰাইজত এটা ভাল কোৱালিটি দিবৰ কাৰণে চেষ্টা কৰে। আজিও তেনেকুৱা ধৰণৰ কালেকশ্যন লৈ আহিছোঁ। আৰু যিসকলে মোক সদায় ইমান ধুনীয়াকৈ কমেণ্ট কৰি আছে, শ্বেয়াৰ কৰি ইমান বেছি ছাপোৰ্ট কৰি আছে, আপোনালোক সকলোকে বহুত বেছি ধন্যবাদ জনাইছোঁ। কাৰণ আপোনালোকৰ কাৰণে এইখিনি হৈছে। আৰু আপোনালোকে বস্তুসমূহ পাৰচেছ কৰিবলৈ হ'লে অনলাইন পে'মেণ্ট কৰিব লাগিব। অনলাইন পে'মেণ্ট কৰি বস্তুসমূহ ল'ব পাৰিব, কেছ অন ডেলিভাৰী নহ'ব। অনলাইন বুলি ক'লে গুগল পে', ফোনপে', পে'টিএম এনেকুৱা ধৰণৰ প্ৰচেছেৰে ল'ব পাৰিব। অসমৰ লগতে অসমৰ বাহিৰতো বস্তুসমূহ পাৰচেছ কৰিব পাৰিব। এতিয়া আহকচোন কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰোঁ। লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, যাতে যিসকলে এনেকুৱা ধৰণৰ প্ৰাইজত কালেকশ্যনসমূহ ল'ব বিচাৰি আছে, ভাল ভাল কালেকশ্যন, তেওঁলোকলৈকো শ্বেয়াৰ কৰি দিব। কাৰণ ব্ৰাইডসকলে বিচাৰি আছে এনেকুৱা কালেকশ্যন। এতিয়া প্ৰথম কালেকশ্যনটো দেখুৱাব ওলাইছোঁ, মই পিন্ধি আছোঁ আৰু ইমান বেছি বিচাৰি থকা এটা কালেকশ্যন, সেইকাৰণে প্ৰথমতে দেখুৱাইছোঁ। কিন্তু এইবাৰ অকণমান ডিজাইনটো বেলেগ ধৰণত আহিছে। এইবোৰ দেখিছেনে, ইমান ধুনীয়া ফিনিচিং কাম কৰা আছে। দেখিব একদম ষ্টন ৱৰ্ক কৰা হয়। দুটা পোৱালমণি থাকিব, বিটছৰ কাম কৰা থাকিব, ধুনীয়া চাইনি গ্লাছ বিটছৰ কাম কৰা আছে। বেক চাইডে টাৰ্চেলো আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। কাৰণ ব্ৰাইড বুলি ক'লে অকণমান লংকৈ পিন্ধিব বিচাৰি, ইয়াতকৈ লঙত পিন্ধিব পাৰিব। ইয়েৰিংছটো দেখিছেনে, ধুনীয়া হেভি ইয়েৰিংছ এযোৰ মই পিন্ধিয়ে আছোঁ। গোটেই কাণখন ভৰি গৈছে। একদম ওচৰৰ পৰা দেখুৱাই দিছোঁ, বহুতেই ধুনীয়া কালেকশ্যন। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। আৰু এইটোৰ মূল্য হ'ব মাত্ৰ 630 ৰুপিজ। অল অসমত শ্বিপিংটো ফ্ৰী পাব। মাত্ৰ 630 টকাত পাইছে। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। ইয়াৰে আৰু এটা খেম দেখুৱাইছোঁ, সেইটো আপোনালোকে ঘিচিমণিত পাব। এইটো পাব ঘিচিমণিত, এইটো লঙতে থাকিব। এইটো যদি ভাল লাগে, এইটো স্ক্ৰীনশ্বট লৈ ল'ব। এয়া দেখিছেনে, একদম ওচৰৰ পৰা দেখুৱাইছোঁ। যদি এই ডিজাইনটো ভাল লাগে, বেক চাইডে টাৰ্চেল আছে, এডজাষ্ট কৰি ল'ব পাৰিব। ইয়েৰিংযোৰ এনেকুৱা ধৰণৰ থাকিব, তিনিখিলা পাতৰ তলত। আৰু এইটো কি হ'ব 630, অল অসমত শ্বিপিংটো ফ্ৰী পাব। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট কালেকশ্যনটো চাওক, খুব ধুনীয়া এটা কালেকশ্যন আৰু খুব বেছি ডিমাণ্ডত থকা। কাৰণ এই কালেকশ্যনটো গ্ৰীণ কালাৰত ইমান বেছি বিচাৰি আছিলে, মই দিব পৰা নাছিলোঁ কাৰণ ষ্টক অহা নাছিলে। চাওকচোন, বিৰাট ধুনীয়া এটা লকেট হৈ গোটেইখিনি ষ্টন ৱৰ্ক কৰা আছে। এনেকৈ গ্লাছ বিটছৰ কাম কৰা থাকিব। বেক চাইডে টাৰ্চেল আছে। যদি আপোনালোকে ভাবে যে লংকৈ পিন্ধো, বেক চাইডে ধুনীয়াকৈ টাৰ্চেল আছে, লংকৈ পিন্ধিব পাৰিব। কাৰণ মই এনেকৈ পিন্ধি ভাল পাওঁ, সেইকাৰণে আপোনালোকক এনেকৈ পিন্ধি দেখুৱাইছোঁ। ইয়াৰ লগত ইয়েৰিংছটো এনেকৈ টপত থাকিব। এয়া চাওক, টপত থাকিব ইয়েৰিংছযোৰ। যদি ব্লু কালাৰটো ভাল লাগে, তেতিয়াহ'লে ব্লু কালাৰটো স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। ইয়াৰ কালাৰ অপশ্যন দেখুৱাই দিছোঁ, যিটো বহুত বেছি বিচাৰি আছিলে। এইটো চাওক, গ্ৰীণ কালাৰত আহিছে। এইটো গ্ৰীণ কালাৰত আহিছে, ইয়েৰিংছ থাকিব এইযোৰ। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰ মূল্য আহিব মাত্ৰ 530 ৰুপিজ। অল অসমত শ্বিপিং ফ্ৰী। মাত্ৰ 530 টকাত ধুনীয়া এটা কালেকশ্যন পাইছে। লং শ্বৰ্ট কৰি পিন্ধাৰ সুবিধা আছে। আৰু ইয়াৰ অন্য এটা কালাৰ দেখুৱাই দিছোঁ। ইয়াৰে নেক্সট কালাৰটো চাওক, হোৱাইট কালাৰত আছে। এইটো হোৱাইট কালাৰ থাকিব। যিসকলে হোৱাইট কালাৰটো বিচাৰি আছিলে, আপোনালোকে হোৱাইট কালাৰটো বুক কৰি ল'ব পাৰি। মূল্য অকণমান কম হয়। ইয়াৰ মূল্য আহিব 510 টকা। কাৰোবাক গিফ্ট কৰিব বিচাৰিলে, বিশেষকৈ মাহঁতক বহুত ভাল পাব। এইটো কালেকশ্যন বুলি ক'লে যে এইটো কপালীৰ প্ৰয়োজন হয় ব্ৰাইডক, সেইকাৰণে এতিয়া কপালীৰ কালেকশ্যন অকণমান দেখুৱাই দিম। বিৰাট ধুনীয়া মাল্টি কালাৰ দুগদুগী এটা দেখুৱাইছোঁ। মাল্টি কালাৰটো সকলোৰ লগত ধুনীয়াকৈ মেচিং হৈ যায়। আৰু এইবোৰ কালেকশ্যন বিশেষকৈ ভিডিঅ'ত সদায় দেখুওৱা নপৰে। আপোনালোকে ফটো খুজিলে দি দিওঁ, নহ'লে বা এইবোৰ শ্বৰ্ট ভিডিঅ'ৰ জৰিয়তে দেখুওৱা হয়। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। যিটোৱে আপোনালোকৰ প্ৰয়োজন হয়, সেইটো স্ক্ৰীনশ্বট লৈ ল'ব। আৰু এইখিনি কপাৰৰ প্ৰিমিয়াম কোৱালিটিত আছে। ইয়াৰ মূল্য 440 টকা হয়, কিন্তু আপোনালোকক মাত্ৰ 250 টকা দিয়া গৈছে। মাত্ৰ 250 টকা দিয়া গৈছে। যিটো ভাল লাগে সেইটোৱে স্ক্ৰীনশ্বট লৈ ল'ব। আৰু যিসকলে পিংক কালাৰৰ কালেকশ্যন পিন্ধিম বুলি ভাবি আছে, তেওঁলোকৰ কাৰণে এডাল পিংক কপালীও দেখুৱাইছোঁ। এইটো ভাল লাগিলে, এইটো স্ক্ৰীনশ্বট লৈ ল'ব। বিৰাট ধুনীয়া গোটেইকেইটা কালেকশ্যনে মৰম লগা কালেকশ্যন হয়। যিকেইটা আছে গোটেইকেইটাই আপোনালোকক দেখুৱাই দিওঁ। নেক্সট এডাল কপালী পিংক কালাৰত আছে। এইটো খুব মৰম লগা ডিজাইন হয়। এইটো ৰেডত আছিলে, শেষ গৈছে। এইটো বৰ্তমান পিংকত ল'ব পাৰিব, পিংক পিন্ধাসকলে। নেক্সট পাৰ্পুলত আছে। পাৰ্পুলত এটা দুগদুগী পাৰ্পুল, যিসকলে কাপোৰ পিন্ধিব তেওঁলোকে এইটো লৈ ল'ব পাৰিব। যিসকলে কপালী চাব বিচৰা নাই, তেওঁলোকে ভিডিঅ'টো এইখিনি স্কিপ কৰিব পাৰে। তাৰপিছত ধুনীয়া ধুনীয়া আৰু কালেকশ্যন আছে। আৰু আপোনালোকে শ্বেয়াৰ কৰিব, যিসকল আপকামিং ব্ৰাইড হয় তেওঁলোকৰ বেনিফিট হ'ব এই ভিডিঅ'টো চালে।
এইটো এটা বিৰাট মৰম লগা পিংক আৰু গ্ৰীণ কম্বিনেশ্যনত আছে কাপোৰযোৰ যদি এনেকুৱা হয় এই কালেকশ্যনটো পিন্ধি ল'ব পাৰে নেক্সট দেখুৱাইছোঁ এটা খেন আৰু গোটেইবোৰ প্ৰাইচ 250 হয় এনেই এইবিলাকৰ প্ৰাইচ 440 টকা হয় মাত্ৰ 250 টকা দি থকা আছে আৰু যেতিয়া হাতত পৰিব নিজে আপোনালোকে ক'ব কোৱালিটি কেনেকুৱা হয় খুব ভাল দুগদুগী ডিজাইন এটা ৰেডত আছে বহুতকেইটা ডিজাইন দেখুৱালোঁ যিটোৱে ভাল লাগে আপোনালোকৰ সেইটোৱে স্ক্ৰীনশ্বট লৈ ল'ব খেনৰ আৰু এটা ডিজাইন দেখুৱাইছোঁ মাল্টি কালাৰত আছে খেনটো মাল্টি কালাৰত আছে যিটো ভাল লাগে সেইটোৱে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব 500লৈ পাৰচেছ কৰিলে শ্বিপিংটো ফ্ৰী হ'ব তাৰ তল হ'লে শ্বিপিং এক্সট্ৰা পৰিব নেক্সট আপোনালোকক অকণমান গলপতাৰ কালেকশ্যন দেখুৱাইছোঁ ভিডিঅ'টো অকণমান লং হ'ব কাৰণ গোটেইখিনি বস্তু কভাৰ কৰিব চেষ্টা কৰিছোঁ বিয়া এখনত যিখিনি প্ৰয়োজন হয় ইয়াৰিংছটো এনেকৈ টপত থাকিব বহুত ধুনীয়া বেক চাইডে যিহেতু টৰ্চেলো আছে আপোনালোকে সকলোৱে এডজাষ্ট কৰি পিন্ধিব পাৰিব আৰু ইয়াৰ মূল্য আহিব 270 ৰুপিজ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব বিৰাট ধুনীয়া এটা ডিজাইন অনলি 270 টকাত পাইছে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট ডিজাইনটো চাওক এইটো যে খুব মৰম লগা মই ব্লু কালাৰ পিন্ধিছোঁ কাৰণে ইয়াত ডাৰ্ক ব্লু মেচিং কৰি পিন্ধিছোঁ ইয়াৰিংছটো টপত থাকিব আৰু ইয়াৰ মূল্য আহিব 260 ৰুপিজ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ কালাৰ অপশ্যনো পাই যাব যদি আপোনালোকে ৰেডত বিচাৰে ৰেডতো পাই যাব ৰেড আৰু ব্লু কালাৰ দুটা কালাৰত আছে এয়া চাওক ৰেড আৰু ব্লু দুটা কালাৰত আছে যিটো কালাৰ ভাল লাগে সেইটোৱে স্ক্ৰীনশ্বট লৈ ল'ব যদি ৰেডটো লাগে মেনশ্যন কৰি দিব অনলি 260 ৰুপিজত ধুনীয়া এটা কালেকশ্যন পাই আছে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট দেখুৱাইছোঁ বৰ ধুনীয়া এডাল গলপতা হয় হাফ লটাছ ডিজাইনত আছে ইয়াৰিংছটো এনেকৈ টপতে থাকিব বেক চাইডে টাৰ্চেল আছে ইয়াৰ কালাৰ অপশ্যন তিনিটা পাই যাব ৰেডটো মই পিন্ধি দেখুৱাইছোঁ ব্লু কালাৰ পাব আৰু ব্লেক কালাৰ পাব ব্লু কালাৰ পাব ব্লেক কালাৰ পাব যিটো কালাৰ ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব বা মেনশ্যন কৰি দিলে হ'ল কোনটো কালাৰত লাগে পিন্ধোতে কেনেকুৱা লাগিছে মই দেখুৱাই দিছোঁ যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব ইয়াৰ প্ৰাইচ আহিব 290 ৰুপিজ স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব নেক্সট ব্ৰাইডৰ কাৰণে খুব ধুনীয়া এটা কালেকশ্যন দেখুৱাব ওলাইছোঁ বহুতেই ধুনীয়া চাওকচোন এটা জাপি থাকিব এনেকৈ জাপিটো থাকিব আৰু ওপৰত লতা ডিজাইন থাকিব ওপৰত এনেকৈ টাৰ্চেল আছে মই পিন্ধি দেখুৱাইছোঁ কেনেকুৱা লাগে ইয়াৰ কালাৰ অপশ্যনো পাই যাব এচাক মই পিন্ধি কিনে দেখুৱাইছোঁ বেক চাইডে টাৰ্চেল আছে যদি আপোনালোকে আৰু লংকৈ পিন্ধিব বিচাৰে লংকৈ পিন্ধিব পাৰিব ইয়াৰিংযোৰ এনেকৈ হেঙিঙত থাকিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ মূল্য আহিব 680 ৰুপিজ অল অসমত শ্বিপিংটো ফ্ৰী পাব স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব ইয়াৰ কালাৰ অপশ্যন পাই যাব এইটো গ্ৰীণ কালাৰ সেম ডিজাইনত এইটো গ্ৰীণ কালাৰত পাই যাব হেঙিঙতে আহিব দেখুৱাই দিছোঁ খুলি কেনে কাৰণ পেকেটত থাকিলে গম নাপাবও পাৰে বহুত ধুনীয়া এটা কালেকশ্যন ইয়েছ আৰু একদম ওচৰৰ পৰা দেখুৱাইছোঁ অনলি 680 ৰুপিজ অল অসমত শ্বিপিং ফ্ৰী পাব নেক্সট আপোনালোকক একদম বহুত ধুনীয়া এটা কালেকশ্যন দেখুৱাব লৈছোঁ একদম নিউলি অহা ব্ৰাইডৰ কাৰণে স্পেচিয়েলি বহুত ধুনীয়া কালেকশ্যন একদম ওচৰৰ পৰা দেখুৱাইছোঁ দেখিছেনে এটা খেন হয় এনেকৈ পাৰ্লৰ গুঠনিত আছে আৰু ওপৰত ষ্টাৰ ডিজাইন কৰা আছে একদম নতুনকৈ অহা বহুত ধুনীয়া লাগিছে আৰু ওপৰত চাওকচোন কিমান ধুনীয়া বেক চাইডে টাৰ্চেলো আছে পিন্ধি দেখুৱাই দি আছোঁ কাৰণ এইটো যথেষ্টখিনি লঙত হ'ব মই পিন্ধিলেও কেমেৰাই ঢুকিয়ে নাপাব কাৰণ একদম তললৈ যাব এই চাওক কিমান ধুনীয়া ডিজাইন হয় ডিজাইনটো যে বহুত ধুনীয়া একদম নতুনকৈ অহা ডিজাইন হয় আৰু যিসকলে এনেকুৱা ডিজাইন পিন্ধিব বিচাৰি আছিলে সোনকালে বুকিং কৰি ল'ব কাৰণ ষ্টক একদম লিমিট আছে মাত্ৰ ইয়াৰে কেইপিছমানহে ষ্টকত আহিছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ প্ৰাইচ আহিব মাত্ৰ 799 অল অসমত শ্বিপিং ফ্ৰী মাত্ৰ 799ত ধুনীয়া এটা কালেকশ্যন পাই আছে স্ক্ৰীনশ্বট লৈ জল্দি বুকিং কৰি ল'ব নেক্সট এটা খুব ধুনীয়া ডিজাইন দেখুৱাব ওলাইছোঁ এই চাওক মই পিন্ধি আছোঁ ছানফ্লাৱাৰ ডিজাইনত আছে পোৱালমণি থাকিব আৰু লংটো আপোনালোকৰ ইচ্ছা অনুসৰি যিমান লংকৈ পিন্ধিব বিচাৰে পিন্ধিব পাৰিব লংটো যথেষ্টখিনি কৰি ল'ব পাৰিব যিহেতু টাৰ্চেলত আছে আৰু ইমান ধুনীয়া কালেকশ্যন একদম ওচৰৰ পৰা দেখুৱাইছোঁ বহুতেই ধুনীয়া ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু ইয়াৰ মূল্য আহিব মাত্ৰ 599 অল অসমত শ্বিপিং ফ্ৰী আৰু ষ্টকো কমকৈ আছে জানেই আপোনালোকে যিসকলে মোৰ লগত কানেক্ট হৈ আছে গম পায় মই ষ্টক লিমিট আনো নতুন সদায় কালেকশ্যন দিবৰ কাৰণে চেষ্টা কৰোঁ যাতে সদায় নতুন কালেকশ্যন পিন্ধিব পাৰে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব অনলি 599 শ্বিপিং ফ্ৰী ৰিং কালেকশ্যন দেখুৱাইছোঁ যিহেতু ফিংগাৰিংটো দেখুৱাবই লাগিব বহুত ধুনীয়া এটা ফিংগাৰিং দেখুৱাইছোঁ অসমীয়া গহনা আৰু এইবিলাক আপোনালোকে 5-6 বছৰ ইজিলি পিন্ধিব পাৰিব একো প্ৰব্লেম নাপায় বিৰাট ধুনীয়া বক্সৰ সৈতে থাকিব আৰু ইয়াৰ মূল্য 315 টকা হয় ইয়াৰ মূল্য 315 টকা হয় নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ এই ডিজাইনটো চাওক বহুত ধুনীয়া মাল্টি কালাৰত আছে এইটোৰ মূল্য 330 টকা হয় এইটোৰ মূল্য 330 টকা হয় ধুনীয়াকৈ 5-6 বছৰৰ বেছি পিন্ধিব পাৰিব এইটোৰ মূল্য 300 হয় এইটো ব্লু কালাৰত আছে
নেক্সট মই এটা পিন্ধি দেখুৱাইছোঁ এইটো জাপি ডিজাইনত আছে আৰু এডজাষ্টেবল ফিংগাৰিং হয় এইটো এডজাষ্টেবল ফিংগাৰিং হয় জাপি ডিজাইনত আছে ইয়াৰ মূল্য 280 হয় ইয়াৰ মূল্য 280 হয় নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ এইটো ফিৰোজা কালাৰত আছে ইয়াৰ মূল্য 300 হ'ব সকলোবোৰ এডজাষ্টেবল এডজাষ্ট কৰি পিন্ধিব পাৰিব নেক্সট এটা ফ্লাৱাৰ ডিজাইনত দেখুৱাইছোঁ এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা দেখুৱাইছোঁ পিংক আৰু গ্ৰীণ কম্বিনেশ্যনত গোটেইকেইটাই খুব ধুনীয়া ধুনীয়া ডিজাইনত আছে নেক্সট আৰু কিছুমান দেখুৱাইছোঁ ব্লু আৰু ফিৰোজীয়া কম্বিনেশ্যনত আছে দুগদুগী ডিজাইনত সকলো এডজাষ্ট কৰিব পৰা আৰু ইয়াৰ মূল্য 300 হয় নেক্সট আৰু এটা পিংক কালাৰৰ দেখুৱাইছোঁ ফিংগাৰিং এইটোৰ মূল্য 270 হয় এইটোৰ মূল্য 270 হয় এনেকুৱা সেম ডিজাইনতে আৰু এটা ৰেডত দেখুৱাইছোঁ ৰেডটো ভাল লাগিলে ৰেডটো স্ক্ৰীনশ্বট লৈ ল'ব বহুত ধুনীয়া ধুনীয়া ডিজাইন আছে গোটেইকেইটা নেক্সট অলপমান কইনা পিন্ধিব পৰা হেভিত দেখুৱাইছোঁ এইটোৰ মূল্য 330 হয় এইটোৰ মূল্য 330 হয় গোটেইকেইটা এডজাষ্ট কৰি পিন্ধিব পৰা কালেকশ্যন এইটো 330 হয় এইটোৰ মূল্য 330 হয় এডজাষ্ট কৰি পিন্ধিব পাৰিব সকলো ধুনীয়া ধুনীয়া কোৱালিটি বহুত বেছি ভাল পাব লগতে জাপি ফিংগাৰিং এটা দেখুৱাইছোঁ এইটোৰ মূল্য 319 হয় এইটো এটা ডিজাইন দেখুৱাইছোঁ এইটো কেৰু ডিজাইনত আছে ইয়াৰ মূল্য 330 হ'ব যিটো ভাল লাগে সেইটোৱে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা ফ্লাৱাৰ ডিজাইনত আছে মই যিটো পিন্ধি আছোঁ এই ডিজাইনটো এই ছেটটোৰ সৈতে যদি মেচিং কৰি ল'ব বিচাৰিছে তেতিয়াহ'লে এই ফিংগাৰিংটো ল'ব পাৰিব আৰু ইয়াৰ মূল্য 330 হয় ইয়াৰ মূল্য 330 হয় যিসকলৰ লটাছ ডিজাইনৰ কিবা কালেকশ্যন আছে তেওঁলোকে এই ফিংগাৰিংটো ল'ব পাৰিব আৰু ইয়াৰ মূল্য 330 হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব গোটেইকেইটা ডিজাইন বহুত ধুনীয়া এইটো ডিজাইনত পিংক কালাৰত আছে লটাছ ডিজাইনত পিংক কালাৰটো আছে পিংকটো ভাল লাগিলে পিংকটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা খুব মৰম লগা কালেকশ্যন দেখুৱাইছোঁ ইয়াৰ মূল্য 270 হয় এইটো এনেকৈ পিন্ধিব পাৰিব এনেকৈ পিন্ধিব পাৰিব 270 ইয়াৰে মূল্য চাওক বহুত ধুনীয়া হয় নেক্সট দেখুৱাইছোঁ লুকাপাৰা ডিজাইনত এইটোৰ মূল্যটো অকণমান বেছি হয় যদি আপোনালোকে লয় তেতিয়াহ'লে এইটোৰ প্ৰাইচটো 400 হ'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ধুনীয়া কোৱালিটি হয় অনলি 400 আৰু এইবিলাক আপোনালোকে 4-5 বছৰ ইজিলি পিন্ধিব পাৰিব তাতকৈ বেছি বছৰ পিন্ধিব পাৰিব যদি কেমিকেল জাতীয় পদাৰ্থৰ পৰা দূৰত ৰাখে ফিংগাৰিঙৰ যথেষ্ট কালেকশ্যন আছে ষ্টন ফিংগাৰিং আছে বৰপেটীয়া ডিজাইনত আছে লগতে কমপ্লিট গোল্ডেন ডিজাইনত আছে এটা ভিডিঅ'ত গোটেইখিনি দেখুৱালে ভিডিঅ'টো বহুত লং হৈ যায় গতিকে শ্বৰ্ট ভিডিঅ'বোৰ চাই থাকিব তাতে দি থকা হয় নেক্সট আপোনালোকক মংগলসূত্ৰৰ কালেকশ্যন দেখুৱাইছোঁ যিহেতু বিয়া বুলি ক'লে বিয়াৰ পিছত মংগলসূত্ৰ পিন্ধিবই লাগিব আৰু একেবাৰে কম মূল্যত দিয়া গৈছে ধুনীয়া বক্সৰ সৈতে থাকিব ডিজাইনবোৰ বহুত বেছি ধুনীয়া পাব এইবোৰ ডিজাইন দেখুৱাইছোঁ প্ৰথমতে একদম সিম্পল ডিজাইন এটাই দেখুৱাইছোঁ এয়া ডিজাইনটো চাওক বিৰাট ধুনীয়া ষ্টন ৱৰ্ক কৰা আছে চেইনটো দেখিছে মই পিন্ধি আছোঁ এনেকুৱা মিহি চেইনত থাকিব মিহি মণি থাকিব পিন্ধিলে যিহেতু বিয়াৰ পিছত ক'ৰবাত ফুৰিব যাব এইবোৰ পিন্ধি গ'লে বহুত বেছি ভাল লাগে ক'ৰবাত দূৰত গ'লে নিশ্চিন্ত মানে পিন্ধিব পাৰিব আৰু একেবাৰে অফাৰ মূল্যত গৈছে মাত্ৰ 100 ৰুপিছত দিয়া হৈছে এইটো এটা খুব ধুনীয়া জুৱেলাৰী ডিজাইনত আছে এইটোৰ লেন্থটো 24 ইঞ্চ দিয়া গৈছে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 100 ৰুপিছত পাই আছে যিটো কালেকশ্যনে ভাল লাগে সেইটোৱে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা বহুত মৰম লগা ডিজাইন চাওক এইটো ডিজাইন চাওক ষ্টন ৱৰ্ক কৰা হয় আৰু চিম্পলত এইকেইটা পিন্ধিলে খুব ভাল লাগিব লগতে মই এটা পিন্ধিয়ে আছোঁ মই পিন্ধি থকাটোৰ ডিজাইনত ভাল লাগিলে সেইটোও লৈ ল'ব পাৰিব এই ডিজাইনটো চিম্পলত বহুত ধুনীয়া লাগে এইকেইটা ডিজাইন লগতে এয়া দেখিছেনে বৰ ধুনীয়া ষ্টনৰ এয়া ষ্টন ৱৰ্ক কৰা হয় এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব অনলি 100 ৰুপিছত পাই আছে এইখিনি কালেকশ্যন আপোনালোকক জনাওঁ যিখিনি 100 ৰুপিছৰ কালেকশ্যন পাৰিলে অন্য কিবা কালেকশ্যনৰ সৈতে ল'বৰ কাৰণে চেষ্টা কৰিব আৰু নহ'লে ছিংগল এডাল ল'লে শ্বিপিং আপোনালোকে 60 ৰুপিছ পে' কৰিব লাগিব খাৰু কালেকশ্যন দেখুৱাইছোঁ এয়া চাইজ আপোনালোকে 2.4 পাব বৰ্তমান 2.6 সকলেও পিন্ধিব পাৰিব স্ক্ৰু থকা যিহেতু ডিজাইনটো চাই লতা ডিজাইনত আছে খুব ধুনীয়া আৰু ইয়াৰ মূল্য আহিব যোৰা 599 যোৰা 599 হয় ছিংগলো ল'ব পাৰিব ছিংগলো ল'লে আপোনালোকে 299 পে' কৰিব লাগিব যোৰা 599 ছিংগল 299 নেক্সট আৰু এযোৰ দেখুৱাইছোঁ এইবোৰ সকলো ধুনীয়া বক্সৰ সৈতে থাকিব এইটো যোৰা আপোনালোকে পাব অফাৰ মূল্যত 400 টকাত পাই আছে মাত্ৰ 400 টকা যোৰা দি আছোঁ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব চাইজ 24 26 28 পাই যাব নেক্সট লতা ডিজাইনত এযোৰ দেখুৱাইছোঁ ইয়াৰো মূল্য 400 হয় কিন্তু ইয়াৰে চাইজ অকল 2.4 আৰু 2.8 হে পাব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু এইখিনি ডাইৰেক্ট পিন্ধিব পৰা খাৰু হয় প্ৰথম দেখুৱাযোৰ স্ক্ৰু আছে এইযোৰ ডাইৰেক্ট পিন্ধিব লাগিব খাৰু বাউটি কালেকশ্যন লগতে ষ্টনৰ খাৰু এইবোৰ কালেকশ্যন আছে মই ভিডিঅ' বা ষ্টেটাছত দি দিম কাৰণ যিমানেই দেখুৱাই থাকোঁ ভিডিঅ'টো বহুত লং হৈ যাব যদি আপোনালোকে বিচাৰে তেনেকুৱা ধৰণৰ অকল খাৰুৰ কালেকশ্যন বা আঙুঠিৰ কালেকশ্যন তেনেকুৱা ভিডিঅ' মই দি দিম যদি বিচাৰে কমেণ্ট কৰি জনাব একেবাৰে শেষত বিৰাট ধুনীয়া এটা হেভি কালেকশ্যন দেখুৱাইছোঁ ব্ৰাইডৰ কাৰণে ইয়াৰিংছ টপত থাকিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব আৰু লংকৈ পিন্ধিব পাৰিব আৰু ইয়াৰ মূল্য হৈছে মাত্ৰ
730 rupees একদম ধামাকা অফাৰ দিয়া গৈছে মাত্ৰ 730 টকাত পাই আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব একদম হেভি কালেকশ্যন হয় অনলি 730 আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এনেকুৱা ধৰণৰ কালেকশ্যনবোৰ চাব পাৰে ৰিজনেবল প্ৰাইজত লগতে আপোনালোকক লকেট চেইন বাউটি খাৰু বিভিন্ন ব্ৰেচলেট এইবোৰ আছে সেইবিলাকো ভিডিঅ'ৰ জৰিয়তে দেখুৱাই দিম মাত্ৰ আপোনালোকে কমেণ্ট কৰি যাব আৰু ক'ৰ পৰা মোৰ ভিডিঅ'বোৰ চাই আছে আপোনালোকে নাম জেগাটোৰ নাম আৰু আপোনালোকৰ নামবোৰ জনাই দিব আজি আপোনালোকৰ কমেণ্ট কৰা সকলৰ ভিতৰত এগৰাকীৰ কমেণ্টটো মই পিন পোষ্ট কৰিম যাৰ কমেণ্টটো একদম প্ৰথমতে দেখি পাব এই ভিডিঅ'টোত গতিকে কমেণ্টবোৰ কৰি যাব আপোনালোকৰ ভিডিঅ'ৰ কমেণ্ট কৰা সকলৰ ভিতৰতে এগৰাকী পিন পোষ্ট কৰা হ'ব লগতে নেক্সট ভিডিঅ'ৰ পৰা আপোনালোকে কমেণ্ট কৰা সকলৰ নামসমূহ ল'বলৈ চেষ্টা কৰিম আজিলৈ এৰিছোঁ ধন্যবাদ